নমস্কাৰ বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে জানিম যে আমি নিজৰ বা নিজৰ পৰিয়ালৰ সকলো সদস্যৰ আয়ুষ্মান কাৰ্ড কেনেদৰে নিজৰ মোবাইলেৰে বনাব পাৰি। ইয়াৰ আগত আয়ুষ্মান কাৰ্ড বনাবলৈ হ'লে অপাৰেটৰ আইডি লাগিছিল, কিন্তু এতিয়া কোনো অপাৰেটৰ নালাগে। নিজৰ আয়ুষ্মান কাৰ্ডখন আমি নিজেই বনাব পাৰিম অনলাইনৰ মাধ্যমেৰে। সো বলক ভিডিঅ'টো আৰম্ভ কৰক। প্ৰথমতে আপোনাৰ মোবাইলত ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ইয়াত সাৰ্চ বাৰত beneficiary.nsa.gov.in লিখি সাৰ্চ কৰিব লাগিব। লগতে এই পৰ্টেলটোৰ লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দিয়া আছে, তাতে ক্লিক কৰি ডাইৰেক্ট ভিজিট কৰিব পাৰিব। সো পৰ্টেলটো অপেন হোৱাৰ পিছত পেজখন অলপ তললৈ আহিব। এতিয়া এই পেজখন লগইন কৰিব লাগিব। লগইন কৰিবৰ বাবে লগইন এজ বেনিফিচিয়াৰী ইয়াত টিক মাৰ্কটো থাকিব লাগিব, আৰু যিসকলৰ অপাৰেটৰ আইডি আছে সেই সিহঁতক অপাৰেটৰ ইয়াত টিক দিব লাগিব। কিন্তু আমাৰ অপাৰেটৰ আইডি নাই, আমি নিজেই আয়ুষ্মান কাৰ্ড বনাম। সো বেনিফিচিয়াৰী ইয়াত টিক মাৰ্কটো ৰাখি ইয়াত মোবাইল নাম্বাৰ এণ্টাৰ কৰিব লাগিব। ওকে, মোবাইল নাম্বাৰ এণ্টাৰ কৰি ভেৰিফাই ইয়াত ক্লিক কৰিব লাগিব, আৰু আপোনাৰ মোবাইল নাম্বাৰত OTP আহিব। OTPটো ইয়াত এণ্টাৰ কৰি লগইন কৰিব লাগিব। ইয়াত OTPটো ফিল কৰি তলত কেপচা বক্স, ইয়াত কেপচাটো ফিল কৰি লগইনত ক্লিক কৰিব আৰু সাকসেসফুলি লগইন হৈ যাব। পেজখন লগইন হোৱাৰ পিছত এতিয়া ইয়াত কেইটামান অপশ্যন সিলেক্ট কৰিব লাগিব। ওকে, এতিয়া প্ৰথমতে স্কিম ইয়াত ক্লিক কৰি আপোনালোকে স্কিমটো সিলেক্ট কৰিব লাগিব। সো আপোনালোকে কোনটো স্কিমৰ আণ্ডাৰত আয়ুষ্মান কাৰ্ড বনাব বিচাৰে ইয়াৰ পৰা সিলেক্ট কৰিব। ৰেচন কাৰ্ডৰ আণ্ডাৰত আয়ুষ্মান কাৰ্ড বনাবলৈ হ'লে PMJY এইটো সিলেক্ট ৰাখিব লাগিব। এতিয়া ষ্টেট ইয়াত ক্লিক কৰি ৰাজ্যখন সিলেক্ট কৰি সাব স্কিম ইয়াত ক্লিক কৰি ইয়াৰ পৰা PMJY এইটো সিলেক্ট কৰিব লাগিব। এতিয়া ডিস্ট্ৰিক্ট ইয়াৰ পৰা ডিস্ট্ৰিক্টখন সিলেক্ট কৰিব লাগিব, এইটো মেণ্ডেটৰী নহয়। এতিয়া সাৰ্চ বাই ইয়াত ক্লিক কৰি ফেমিলি আইডি সিলেক্ট কৰি ল'ব লাগিব। এতিয়া ফেমিলি আইডি ইয়াত আপোনাৰ ৰেচন কাৰ্ড নাম্বাৰটো ইয়াত এণ্টাৰ কৰি সাৰ্চ কৰিব। সাৰ্চ কৰাৰ পিছত আপোনাৰ ৰেচন কাৰ্ডত থকা সকলো সদস্যৰ নামবিলাক ইয়াত শ্ব' হ'ব। তাৰপিছত ইয়াত KYC ষ্টেটাছটো ইয়াত চাব, ইয়াত আইডেণ্টিফাইড থাকিব লাগিব, আৰু ইয়াত কাৰ্ড ষ্টেটাছটো চাব পাৰিব নট জেনেৰেট। যিসকল সদস্যৰ আয়ুষ্মান কাৰ্ডখন এতিয়ালৈকে হোৱা নাই বা এতিয়ালৈকে বনোৱা নাই সিহঁতৰ ইয়াত নট জেনেৰেট বুলি শ্ব' হ'ব। এতিয়া আয়ুষ্মান কাৰ্ডখন বনাবলৈ হ'লে একশ্যন ইয়াত ক্লিক কৰিব লাগিব। যিজন সদস্যৰ আয়ুষ্মান কাৰ্ড বনাব বিচাৰে সোঁফালে KYC ইয়াত ক্লিক কৰিব লাগিব। তাৰপিছত এনেদৰে শ্ব' হ'ব অথেণ্টিকেট ইয়ৰ চেল্ফ ইউজিং আধাৰ নাম্বাৰ, ইয়াত ভেৰিফাই ইয়াত ক্লিক কৰিব লাগিব। এতিয়া কনচেণ্ট ফৰ্ম অপেন হ'ব, ইয়াত তলত আহি টিক মাৰ্ক দি এইটো এলাউ কৰি দিব লাগিব। তাৰপিছত অথেণ্টিকেশ্যন মোড ইয়াত ক্লিক কৰিলে তিনিটা অপশ্যন চাব পাৰিব। ইয়াৰ পৰা আধাৰ OTP এইটো অপশ্যন সিলেক্ট কৰিব, আৰু যদি সদস্যজনৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নাম্বাৰটো এক্টিভ নাই তেনেহ'লে আধাৰ ফিংগাৰপ্ৰিণ্ট বা আইৰিছ এই দুইটা অপশ্যন ব্যৱহাৰ কৰিব পাৰিব। আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নাম্বাৰটো যদি এক্টিভ আছে আধাৰ OTP সিলেক্ট কৰিব, আৰু ইয়াত আপোনাৰ মোবাইলত OTP আহিব। দুটা OTP আহিব, আধাৰ OTP আৰু মোবাইল OTP। ইয়াত OTP দুটা ইয়াত বহাই দিব। OTP দুটা বহাই দিয়াৰ পিছত অথেণ্টিকেট ইয়াত ক্লিক কৰিব, আৰু KYCটো কমপ্লিট হৈ যাব। KYC হৈ যোৱাৰ পিছত লগে লগে আপোনাৰ আয়ুষ্মান কাৰ্ডখন জেনেৰেট হ'ব। অথেণ্টিকেট হৈ যোৱাৰ পিছত KYC ষ্টেটাছ আৰু কাৰ্ড ষ্টেটাছ ভেৰিফাইড আৰু এপ্ৰুভড বুলি শ্ব' হ'ব। এতিয়া আপোনালোকে আয়ুষ্মান কাৰ্ডখন নিজেই মোবাইলেৰে ডাউনলোড কৰিব পাৰিব, আৰু আয়ুষ্মান কাৰ্ড কেনেদৰে ডাউনলোড কৰিব পাৰি এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত এটা ভিডিঅ'ৰ লিংক দিয়া আছে, তাতে ক্লিক কৰি ভিডিঅ'টো চাব পাৰিব।